নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাওঁ গুৱাহাটী মহানগৰবাসীৰ বাবে এটা ভাল খবৰ আজি মহানগৰবাসীৰ বাবে মুকলি কৰা হ'ব গুৱাহাটী আৰু উত্তৰ গুৱাহাটী দলঙৰ দক্ষিণ পাৰৰ উচ্চ কৰিডৰ আজি সন্ধিয়া ছয় বজাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব দক্ষিণ পাৰৰ উচ্চ কৰিডৰ যান জঁট উচ্চ কৰিডৰ মুকলি হ'লে যথেষ্ট পৰিমাণে হ্ৰাস পাব উল্লেখযোগ্য যে প্ৰায় তিনিশ ছাব্বিছ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং এই দলংখনে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীক সংযোগ কৰাৰ লগতে ভূটনাথৰ পৰা মাছখোৱালৈ সংযোগ কৰিব আজি মুকলি কৰিবলগীয়া এক দশমিক দুই কিলোমিটাৰ দৈৰ্ঘ্যৰ উৰণ সেতুখন গুৱাহাটীৰ ভৰলোমুখৰ যান জঁটৰ সমস্যা হ্ৰাস কৰাৰ লগতে নদীৰ পাৰৰ সৌন্দৰ্যবৰ্ধন কৰিব আৰু খহনীয়া প্ৰতিৰোধ কৰিব উৰণ সেতুখনত শব্দ প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে বিশেষ শব্দ প্ৰতিৰোধক ব্যৱহাৰ কৰা হৈছে ৰাজ্যত শব্দ প্ৰতিৰোধৰ বাবে উৰণ সেতুত এনে ব্যৱস্থা গ্ৰহণ এয়াই হৈছে প্ৰথম উত্তৰ গুৱাহাটী সংযোগ কৰা তৃতীয়টো পথ সম্পূৰ্ণ হ'লে দৈ ৰটাৰী আৰু টেলিনেনযুক্ত উৰণ সেতুলৈ পৰিণত হ'ব আমি নিশাৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাইছো আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে আজি মুকলি কৰিবলগীয়া এই উৰণ সেতুখন গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙৰ দক্ষিণ পাৰৰ এয়া উচ্চ কৰিডৰ যি উচ্চ কৰিডৰৰ জৰিয়তে যান জঁট ভৰলোমুখৰ যি যান জঁট দীৰ্ঘদিনীয়া এটা সমস্যা মূৰৰ কামৰণিৰ সৃষ্টি কৰে ভৰলুৰ যান জঁটে প্ৰতিগৰাকী যাত্ৰীক আৰু সেই যান জঁটৰ সমস্যাৰ সমাধানৰ বাবে এক বিশেষ ভূমিকা গ্ৰহণ কৰিব এই উৰণ সেতুখনে এই উচ্চ কৰিডৰে বিশেষ ভূমিকা গ্ৰহণ কৰিব বৰলুৰ যান জঁট নিয়ন্ত্ৰণৰ ক্ষেত্ৰত আজি সন্ধিয়া ছয় বজাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব সোণাৰাম খেলপথাৰত ব্যাপক প্ৰস্তুতি এই মুহূৰ্তত অব্যাহত আছে বৰলুৰ পৰা মাছখোৱা সংযোগী এই উচ্চ কৰিডৰ আৰু ইয়াৰ লগে লগে ৰাইজৰ মাজতো কিছু কৌতুহল বৃদ্ধি পাইছে এই উচ্চ কৰিডৰ সংযুক্ত হৈ থাকিব নেকি গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ সংযোগী দলঙৰ সৈতে কেৱল যান জঁট হ্ৰাস কৰাই নহয় এই উচ্চ কৰিডৰৰ জৰিয়তে সৌন্দৰ্য বৰ্ধনৰ বাবেও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে লগতে খহনীয়া প্ৰতিৰোধ কৰিব শব্দ প্ৰদূষণ ৰোধৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এখন দলঙত বা এখন উৰণ সেতুত শব্দ প্ৰদূষণৰ ব্যৱহাৰ এয়াই হৈছে প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰা হৈছে এই বিশেষ ব্যৱস্থা নানা ৰঙী আলোকেৰে এই মুহূৰ্তত আলোকিত হৈ আছে উৰাণ সেতুখন আমি নিশাৰ সেই মায়াময় পৰিৱেশ আপোনাক দেখুৱাইছোঁ সৌন্দৰ্যবৰ্ধনত বিশেষ ভূমিকা গ্ৰহণ কৰিব এই উচ্চ কৰিডৰটোৱে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী সেতু দলং আৰু সেই দলঙৰ সৈতে এটা উচ্চ কৰিডৰ দক্ষিণ দিশত আছে এই উচ্চ কৰিডৰ যি নেকি ভূটনাথৰ পৰা মাছখোৱা সংযোগ কৰা হৈছে মহানগৰী ভূটনাথৰ পৰা মাছখোৱা সংযোগী অংশ ইতিমধ্যেই সম্পূৰ্ণ হৈ উঠিছে যাৰ দৈৰ্ঘ্য হৈছে এক দশমিক দুই কিলোমিটাৰ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি নিৰ্মাণ কৰা উৰণ সেতুখন মুকলিৰ এদিন পূৰ্বে নিশা ভিন্ন ৰঙী আলোকেৰে এনেদৰে সজাই পৰাই তোলা হয় এই মুহূৰ্তত আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো দীপাংকৰ স্বাভাৱিকতে মহানগৰবাসীৰ বাবে এটা ভাল খবৰ বিশেষকৈ ভৰলুৰ যান জঁট মূৰৰ কামোৰণি সকলো যাত্ৰীৰ বাবে আৰু সেই যান জঁট হাস কৰাৰ ক্ষেত্ৰত এই উচ্চ কৰিডৰে বিশেষ ভূমিকা গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব কেনেদৰে চলিছে প্ৰস্তুতি বৰ্তমান নিশ্চয় জয়ন্ত চাওক আজিৰ দিনটোতে গুৱাহাটী মহানগৰবাসীয়ে আন এক উপহাৰ লাভ কৰিব আৰু ৰাজ্য চৰকাৰখনে যি দ্ৰুতগতিত তেওঁলোকৰ বিকাশৰ যাত্ৰা আৰম্ভ কৰিছে ঠিক একেই ধৰণৰ আজিৰ এই উদাহৰণ দেখিবলৈ পোৱা যাব কাৰণ এই বিশেষ আজিৰ দিনৰ কাৰ্যসূচীটোৰ নামেই দিছে চৰকাৰখনে যে বিকাশৰ যাত্ৰা আৰু ৰাজ্যৰ এই বিকাশৰ যাত্ৰাৰ আন এক নতুন সংযোজন হ'ব এয়া এখন নতুন উৰণীয়া সেতু আৰু বিশেষকৈ মই এই মুহূৰ্তত এই নতুন উৰণীয়া সেতুৰ এটা মুখ মুখত উপস্থিত আছোঁ আৰু ইয়াৰ সুন্দৰ পৰিৱেশ দেখুৱাইছোঁ ভিতৰ ভাগত কিছু কাম কাজ চলি থকাৰ বাবে প্ৰৱেশ নিষিদ্ধ কৰিছে কিন্তু আমি বাহিৰৰ পৰাই কিছু পৰিৱেশ দেখুৱাম কাৰণ ব্ৰহ্মপুত্ৰৰ নৈসৰ্গ্য যি পৰিৱেশ সেই পৰিৱেশ এই স্থানৰ পৰা উপভোগ কৰিব পাৰিব প্ৰতিজন যাত্ৰীয়ে আৰু এই মুহূৰ্তত মই নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাইছোঁ নতুন উৰণীয়া সেতুখনৰ কিছু পৰিৱেশ কাৰণ নৱনিৰ্মিত যি আমি দেখিবলৈ পাইছোঁ উত্তৰ গুৱাহাটী আৰু গুৱাহাটী সংযোগী বৰ্তমান দলংখনৰ নিৰ্মাণ কাৰ্য আনফালে চলি আছে ঠিক একেদৰে সেই দলংখনৰ লগত এই দলংখনত সংযোগ ঘটিব এই বিশেষ পথছোৱাৰে আৰু এই মুহূৰ্তত মই সেই এই বিশেষ পথটো পুনৰ কৈছোঁ দৰ্শক দেখুৱাইছোঁ যিটো পথৰ দৈৰ্ঘ হ'ব এক দশমিক দুই কিলোমিটাৰ আৰু সৰ্বমুঠ তিনিশ ছাব্বিছ কোটি টকাৰ নিৰ্ধাৰণেৰে অৰ্থাৎ খৰচেৰে নিৰ্মাণ কৰি উলিওৱা হৈছে এই বিশেষ সেতুখন আৰু মুঠ এক দশমিক দুই কিলোমিটাৰ অৰ্থাৎ আপুনি আদাবাৰীৰ ফালৰ পৰা আহিলে যিখন মালিগাঁৱৰ নতুন উৰণি সেতু আছে সেই উৰণি সেতুখন পাৰ হোৱাৰ পিছতে অৰ্থাৎ ভূতনাথৰ পৰা এই সেইটোখন আৰম্ভ হ'ব আৰু ইয়াৰ সমাপ্তি ঘটিব ঠিক মাছখোৱাত আৰু মাছখোৱাৰ এয়া মই বাওফালে যদি কিছু কেমেৰাটো পেণ্ট কৰোঁ তেতিয়াহ'লে বাওফালেও সেই একেধৰণৰ এটা সংযোগ পথ লগোৱা হ'ব য'ত যিসকল লোকে এই স্থানৰ পৰা আহি এটি ৰ'দ সংযোগ কৰিব বিচাৰে অৰ্থাৎ মাছখোৱাৰে এটি ৰ'দলৈ যাব বিচাৰে ফাঁচী বজাৰত প্ৰৱেশ কৰিব বিচাৰে সেইসকল লোকে এই স্থানেৰে তেওঁলোকে ফাঁচী বজাৰত সোমাব পাৰিব গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বেও কৈছিল যে এই দলংখনেৰে যিসকল পথচাৰী আহিব তেওঁলোকে খুব কম সময়ৰ ভিতৰত এয়া উত্তৰ গুৱাহাটী হওক নতুবা আদাবাৰীস্থালৰ পৰাই হওক মাত্ৰ পোন্ধৰ মিনিটৰ ভিতৰতে তেওঁ তেওঁলোকে মাছ খোৱাৰ ফাঁচী বজাৰ পাবলৈ সক্ষম হ'ব গতিকে এই যি সংযোগী পথৰ যি বৰ্তমানৰো কাম কাজ বৰ্তমানৰ দ্ৰুতগতিত চলি আছে আৰু সন্ধিয়া ঠিক ছয় বজাৰ লগে লগে মুখ্যমন্ত্ৰীগৰাকীয়ে এই স্থানত আহি তেওঁ এই নৱনিৰ্মিত সেতুখন তেওঁ উন্মোচন কৰিব আৰু গুৱাহাটীবাসীক উপহাৰ দিব গতিকে তাৰ প্ৰাক মুহূৰ্তত এই মুহূৰ্তত মই এই পৰিৱেশ দেখুৱাইছোঁ এই পথৰ কিছু ভিতৰলৈ যাব আমি চেষ্টা কৰিম কিছু সময়ৰ পিছতে আৰু ভিতৰৰ পৰিৱেশ দেখুৱাম কিন্তু এই মুহূৰ্তত এক সুন্দৰ পৰিৱেশ কাৰণ ব্ৰহ্মপুত্ৰ আমি সমীপতে দেখিছোঁ মহাবাহু ব্ৰহ্মপুত্ৰ বৈ গৈছে আৰু সেই ব্ৰহ্মপুত্ৰৰ পৰিৱেশ এই স্থানৰ পৰাই উপভোগ কৰিব পাৰিব আৰু বিশেষ এই দলংখনৰ এটা মূল যি মতলোৱা হৈছে যে ইয়াত শব্দ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তেওঁলোকে বিশেষভাৱে ভূমিকা গ্ৰহণ কৰিব কিন্তু সেয়া কিহৰ ভিত্তিত বা কি বিজ্ঞানসমূহত তেওঁলোকে ছিষ্টেম ইয়াত সংলগ্ন কৰিছে সেয়া নিশ্চয় সময়ত স্পষ্ট হৈ পৰিব পৰিব কিন্তু প্ৰাথমিক যি আমি খবৰ লাভ কৰিছোঁ সেয়া হৈছে এই দলংখনেৰে যিসকল যান বাহন আহ যাহ চলিব তেওঁলোকৰ হৰ্ণ বজোৱাৰ যিটো ছিষ্টেম থাকে বা হৰ্ণৰ যি ৰোধ সেই ৰোধৰ বাবে তেওঁলোকে বিশেষ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিব কাৰণ এই স্থানৰ পৰা একৰ পৰা এক দশমিক দুই কিলোমিটাৰ এই সংযোগ এই স্থানৰ পৰা যদি আগুৱাই যায় তেতিয়াহ'লে দুয়োটা ফালেৰে গাড়ী আহ চলিব ঠিক একেদৰে মাজত দুটাকৈ সংযোগ কৰা হৈছে পথ য'ত উত্তৰ গুৱাহাটীৰ পৰা এই দলঙত সংলগ্ন হ'ব ঠিক একেদৰে এই স্থানৰ পৰা য'ত মাছখোৱাত য'ত দলংখন শেষ হ'ব তাত দুটা ফালে এই দলংখন ভাগ হৈ যাব কাৰণ ৰাস পিনে যদি আপুনি যায় তেতিয়াহ'লে ফাঁচী বজাৰ আনপিনে যদি আপুনি পোনে পোনে এই পথেৰে আগবাঢ়ে তেতিয়াহ'লে এই পথ পুনৰ গৈ যিটো আপোনাৰ ভূটনাথৰ পৰা সংযোগী আপোনাৰ পোনপটীয়াকৈ এই কাছাৰী অভিমুখে এই পথটো গতি কৰিব গতিকে সুন্দৰ এটা ভাল খবৰ গুৱাহাটীবাসীৰ বাবে কাৰণ আৰু এখন নতুন উৰুণে সেতু ঠিক একেদৰে যদি দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে গুৱাহাটী মহানগৰীৰ আন দুখন উৰণে সেতু অহা বাৰ মাৰ্চৰ ভিতৰত মুকলি হ'ব সেয়া হৈছে বৈশিষ্ট্য চাৰিআলি আনখন হৈছে লখৰা চাৰিআলিত অৰ্থাৎ দুখন উৰণে সেতু নতুনকৈ ইতিমধ্যে দৰ্শক পথচাৰীৰ বাবে মুকলি কৰা হ'ব ঠিক একেদৰে আন দুখন উৰণে সেতুৰ বৰ্তমান কাম চলি আছে সেয়া হৈছে চানমাৰীৰ দীপাংকৰ পুনৰবাৰ আমাৰ দৰ্শকসকলক গেটাকৈ যদি আপুনি জনাওক নিশ্চয় এই স্থানৰ পৰা যিহেতু দুটা পথেৰে সংলগ্ন কৰা হ'ব কাৰণ আপুনি যদি ভোটনাথৰ পৰা পোনপটীয়াকৈ এই পথেৰে আগবাঢ়ে তেতিয়াহ'লে এই পথেৰে আহি আপুনি যি শুক্লেশ্বৰ অভিমুখে আপুনি পথটোৰে আহিব পাৰিব ঠিক একেদৰে যিসমূহ পথ পথেৰে যিসমূহ বাহন মাছখোৱাৰ পৰা ফাঁচী বজাৰৰ পৰা এই পথেৰে আগবাঢ়িব সেইসকল বাহনো গৈ একেদৰে একেদৰে গৈ ফু যি ভুটনাথত এই পথত সংযোগ হ'ব পাৰিব গতিকে তাৰ লগে লগে উত্তৰ গুৱাহাটীৰ পৰা যিখন নৱ নিৰ্মিত যিখন ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নিৰ্মাণ হৈ আছে সেই দলংখনৰো একেই সংলগ্ন ইয়াত কৰা হৈছে ঠিক একেদৰে দুয়োফালৰ পৰা যিহেতু ভূটনাথৰ পৰা মাছখোৱা সংযোগ কৰা হৈছে প্ৰাথমিক পৰ্যায়ত এই উচ্চ কৰিডৰটো এই মুহূৰ্তত জানিব বিচাৰিম ফাঁচী বজাৰৰ পৰা যোৱা যাত্ৰীসকলে এই দলংখনেৰে ভূটনাথ ওলাব পাৰিব নে পূৰ্বৰ ভৰলো হৈ যাব লাগিব মালিগাঁৱৰ পৰা অহা লোকসকলে ভূটনাথৰ পৰা মাছখোৱা ওলাব পাৰিব ঠিকেই কিন্তু ফাঁচী বজাৰৰ পৰা যাত্ৰী যোৱা যাত্ৰীসকলে এই উচ্চ সেইটো ব্যৱহাৰ কৰিব পাৰিবনে নোৱাৰে নিশ্চয় জয়ন্ত দুয়োপিনেৰে গাড়ী আহ যাহ চলিব কাৰণ ফাঁচী বজাৰক বিশেষকৈ কানেক্টিং কৰা হৈছে এই মূল পথছোৱাৰে সেই গতিকে যিসমূহ ভূটনাথ অথবা মালিগাঁও ফালৰ পৰা যিসমূহ যান বাহন আহিব সেই বাহনসমূহ এই পিনেৰে আহি এই স্থানৰ পৰা কিছু সমীপৰ কিছু নিলগতে এই স্থানৰ পৰা আন এটা পথ ইয়াত ফালৰি কটাই দিয়া হৈছে আৰু সেই পথেৰেই বাহনসমূহ গৈ ফাঁচী বজাৰত প্ৰৱেশ কৰিব পাৰিব ঠিক একেদৰে যিসমূহ বাহন ফাঁচী বজাৰৰ পৰা মালিগাঁও অভিমুখে যাব পাৰিব সেই একেসমূহ বাহনেই পুনৰ এই পথেৰে আহ যাহ চলিব পাৰিব গতিকে এটা বিশেষ কাৰণবশতঃ হিচাপে এই এই দলংখন বিশেষভাৱে গুৰুত্বপূৰ্ণ হ'ব সেয়া হৈছে যান বাহনৰ যি ট্ৰেফিক ট্ৰেফিক যিটো যিটো নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এই দলংখনে বিশেষভাৱে ভূমিকা প্ৰদান কৰিব ঠিক একেদৰে মই পুনৰ কৈছোঁ যে ব্ৰহ্মপুত্ৰৰ নৈসৰ্গ যি পৰিৱেশ সেয়া উপভোগ কৰাৰ ক্ষেত্ৰতো প্ৰতিজন পথচাৰীৰ বাবে এয়া খুব এটাই গুৰুত্বপূৰ্ণ পদ হ'ব গুৱাহাটীৰ বাবে কাৰণ এই মুহূৰ্তত আজিৰ দিনত গুৱাহাটীবাসীয়ে সেই বিশেষ দলংখন আজি লাভ কৰিব গধূলি সময়ত আমি দেখিবলৈ পাম এক প্ৰকাৰ চেল্ফি জনলৈ এই দলংখন পৰিণত হ'ব গতিকে প্ৰতি মুহূৰ্তৰ দৃশ্য আৰু খবৰ আমি জয়ন্ত নিশ্চয় ধন্যবাদ দীপাংকৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি তথ্য আগবঢ়ালে আৰু এনেদৰেই প্ৰস্তুতি বৰ্তমান তুংগত উঠিছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছয় বজাত মুকলি কৰিব এই উচ্চ কৰিডৰ উৰণ সেতু যিয়ে গুৱাহাটী মহানগৰীৰ সৌন্দৰ্য বৰ্ধনৰ লগতে যান জঁট হ্ৰাস কৰাত বিশেষ ভূমিকা গ্ৰহণ কৰিব আমি নিশাৰ এই পৰিৱেশ দেখুৱাম নানাৰঙী আলোকেৰে ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে এক মায়াময় পৰিৱেশে ইতিমধ্যে বিৰাজ কৰিছে এই দলংখনৰ পৰা আগবঢ়াম নিশাৰ পৰা নিশাৰ ভাগত আমাৰ সাংবাদিক অসীম কুমাৰ দত্তই যুগত কৰা এক বিশেষ প্ৰতিবেদন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আন এক চমক সৃষ্টি কৰিবলৈ সাজু হৈছে ফাঁচী বজাৰৰ পৰা আপুনি যদি ভূটনাথলৈ আহোঁতে আপোনাক সময় লাগিছিল বিশ মিনিটৰ বা পোন্ধৰ মিনিটৰ তেনেহ'লে কাইলৈ দিনটোত আপুনি ফাঁচী বজাৰৰ পৰা ভূতনাথলৈ যেতিয়া আহিব কাইলৈ দিনটোৰ পিছত তেতিয়াহ'লে আপোনাক সময়ৰ প্ৰয়োজন হ'ব খুব বেছি পাঁচ মিনিটৰ এই মুহূৰ্তত মই নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাব বিচাৰিছোঁ সামগ্ৰিক কিছু পৰিৱেশ খুব সুন্দৰভাৱে ৰঙীন ভিন্ন ৰঙীন কাপোৰেৰে সজাই তোলা হৈছে সমগ্ৰ পৰিৱেশ কাৰণ কাইলৈ দিনটোত কাইলৈ সন্ধিয়া ছয় বজাত এই স্থানত উপস্থিত হব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তাৰ পিছতেই এই যি কৰিডৰ আছে সেই কৰিডৰ শুভ উদ্বোধন কৰিব আৰু এই মুহূৰ্তত আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক সেই কিছু দৃশ্যাংশ আমি দেখুৱাইছোঁ মুঠ আচলতে চাৰি চাৰিলেন যি চাৰিলেনযুক্ত এই কৰিডৰ এই কৰিডৰ মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত আমি সেই কৰিডৰটোৰ একেবাৰে সু মাজত আমি যিহেতু উপস্থিত আছোঁ আৰু এইটোৱেই হৈছে কৰিডৰ সেই কৰিডৰটো কাইলৈ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব আৰু মুকলি কৰাৰ পিছতেই নিশ্চিতভাৱে মহানগৰবাসীৰ মাজত এক আনন্দৰ বন্যা হোৱা দেখিবলৈ পোৱা যায় নিশ বেলতলাত সংঘটিত হয় এটা ভয়ংকৰ পথ দুৰ্ঘটনা বেলতলা ছাৰ্ভেত থকা হোটেল ৰয়েল ডি কাছাৰ সন্মুখত হোৱা এই দুৰ্ঘটনাত এখন মহিন্দ্ৰা এক চি ভি বাহনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে খুন্দা মাৰে ডিভাইডাৰত আৰু তাৰপিছত পথেৰে গৈ থকা এখন মাল কঢ়িওৱা ৰিক্সাত বাহনখনে খুন্দা মাৰি বাগৰি পৰে এই দুৰ্ঘটনাত কথম্পি ৰক্ষা পৰে ৰিক্সাখনৰ চালকজন মহিন্দ্ৰা এক্স ইউ ভি ফাইভ হাণ্ড্ৰেড বাহনখনত আছিল দুজন যুৱক চালকৰ আসনত থকা যুৱকজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা হৈছে এক্সি ভি ছেভেন ডাবল এই বাহনখন দুৰ্ঘটনাত পতিত হৈছে আনজন যুৱক কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে আৰু এই যুৱকজনৰ ঘৰ গণেশগুৰিত বুলি জানিব পৰা হৈছে দুয়োজন যুৱকক স্থানীয় ৰাইজৰ তৎপৰতা জি এম চি এইচত ভৰ্তি কৰোৱা হয় প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি তীব্ৰ গতিত আছিল বিলাসী বাহনখন আৰু পথৰ কাষত অযথা পেলাই থোৱা বালিৰ দম আৰু বিলাসী বাহনখনে তীব্ৰ গতিত থকাৰ বাবেই নিয়ন্ত্ৰণ হেৰুওৱাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি মন্তব্য কৰে প্ৰত্যক্ষদৰ্শী আৰু স্থানীয় ৰাইজে যুৱকে সুৰাপান কৰি বাহন চলোৱাৰো সন্দেহ প্ৰকাশ কৰে আৰক্ষী আৰু স্থানীয় লোকে এটা ভয়ানক পথ দুৰ্ঘটনা আমি দেখুৱাইছো নিশাৰ মহানগৰীত পুনৰ এটা ভয়ংকৰ পথ দুৰ্ঘটনা সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে এই বিলাসী বাহনখন দুৰ্ঘটনাত তছনজ হৈ পৰিছে বাহনখন চেডেলি ভেদেলি হৈ পৰি ৰৈছে বাহনখনৰ ভগ্নাংশ আমি দেখুৱাইছোঁ সেই দৃশ্য দুজন যুৱক আছিল এজনৰ অৱস্থা সংকটজনক আনজন যুৱকো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুয়োজনকে আৰক্ষী আৰু স্থানীয় লোকে জি এম চি এইচত নিশাই ভৰ্তি কৰোৱাইছে সুৰাপান কৰি বাহন চলোৱাৰ সন্দেহ প্ৰকাশ কৰিছে লগতে বালিৰ দম আছিল ৰাজপথত আৰু সেই বালিৰ দমৰ বাবেই নিয়ন্ত্ৰণ হেৰুৱাই বাহনখন দুৰ্ঘটনাত পতিত হোৱাৰ সন্দেহ কৰা হৈছে কিন্তু অতি তীব্ৰ বেগত আছিল বাহনখন দৃশ্য দেখিলে অনুমান কৰিব পাৰি অতি তীৱ বেগত থকাৰ বাবে এই দুৰ্ঘটনা অতি ভয়ংকৰ ৰূপ ধাৰণ কৰে এখন মাল কঢ়িওৱা ৰিক্সাত খুন্দা মাৰে সৌভাগ্যবশতঃ ৰক্ষা পৰে ৰিক্সাখনৰ চালকজন কিন্তু বাহনখন বাগৰি পৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় চালক আৰু লগত থকা আন এজন যুৱক মানে গাড়ী তেনেকৈ বালি পেলাই নাই মানে সেইটো প্ৰশাসন অলপ ষ্ট্ৰং হ'ব লাগিব এইবোৰ ক্ষেত্ৰত ল'ব লাগিব সেইটো বহুত ডাঙৰ ভুল কাম কৰিছে এতিয়ালৈকে আপোনাৰ লৈ গ'ল তেখেত

বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছতে থৰ্কা চুটি হেৰাইছে বিৰোধীয়ে বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ পাছত ঘনে ঘনে স্থিতি সলনি হৈছে বিৰোধী শিবিৰৰ অতদিনে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি প্ৰচাৰ কৰি অহা বিৰোধী অক্ষই নিশাটোৰ ভিতৰতে সলাইছে সুৰ শেহতীয়াকৈ ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যো যা কৰা বুলি চৰ্চা গৰম কৰি তুলিছে ৰাজনৈতিক বাতাবৰণ বাতৰিৰ মাজে যোগেদিহে কথাখিনি গম সৈনীয়াকৈ শুনি আছো তাৰ সত্যতা কি আছে আমি নাজানো আমিতো আৰম্ভণিৰ পৰা এটা কথাই কৈ আছো যে বিৰোধী ঐক্য মঞ্চত জাতীয় পৰিষদে ক'তো আবে আনুষ্ঠানিকভাৱে আবেদন কৰাই নাই সেইটো স্থিতিতে আমি আৰম্ভণিৰ পৰা সেইটো স্থিতি লৈ থৈছোঁ আজিও সেইটো স্থিতিয়ে আছে আৰু স্বয়ং ভূপেন বৰা ডাঙৰীয়াই সেই কথাটো কৈছে যে জাতীয় পৰিষদে আনুষ্ঠানিকভাৱে ক'তো আবেদন কৰাই নাই গতিকে মই মোৰ এতিয়াও দৃঢ় বিশ্বাস যে বিৰোধী ঐক্য মঞ্চ ভাল হ'ব আৰু সমষ্টিত আমি যি তিনিটা সমষ্টি ঘোষণা কৰিছোঁ প্ৰতিটা সমষ্টিত আম আদমী পাৰ্টীৰ কাৰণে বাকী ঐক্য মঞ্চই তিনিটা আম আদমী পাৰ্টীৰ কাৰণে এৰি দিব বুলি দৃঢ় বিশ্বাস কওঁ নুৰি যদি গুচি যোৱা বিষয়টো কি ক'ব তেওঁতো ডিব্ৰুগড় বা তিনিচুকীয়া মানে বাসিন্দাই হয় তেওঁ ক'তনো আঁতৰি যাব এতিয়া লখিমপুৰৰ যিখিনি বাতৰি ওলাইছে এইটো আপোনালোকৰ বাতৰিৰ মাজেদিয়ে আমি গম পাই আছোঁ তেওঁ লখিমপুৰত যদি যায়ো বা ক'ৰবাত যায়ো বাসিন্দাটো ইয়াৰে হয় গতিকে আমাৰ মাজত থাকিবই কামো কৰিব সেইখিনি আমাৰ বিশ্বাস আৰু এয়া আপ নেতা মনোজ ধানোৱাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য ডিব্ৰুগড় আৰু লখিমপুৰৰ চৰ্চা চলি থকাৰ মাজতে লুৰিণজ্যোতি গগৈ সম্পৰ্কত এনেদৰে মন্তব্য কৰিলে আপ প্ৰাৰ্থী মনোজ ধানৱাৰে লুৰিণজ্যোতি গগৈয়ে বিৰোধী ঐক্য মঞ্চৰ পৰা কাহানিও টিকট বিচৰা নাছিল বুলি স্পষ্ট কৰিলে মনোজ ধানৱাৰে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি ওলোৱা বাতৰি সংবাদ মাধ্যমৰ সৃষ্ট বুলিও কয় মনোজ ধানৱাৰে ভূপেন বৰাৰ ভাষ্যৰ উদ্ধৃতিৰে মনোজ ধানৱাৰে নিশ্চিত কৰিলে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ টিকট নিবিচৰাৰ কথা লখিমপুৰত নিৰ্বাচন খেলিলেও ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ সন্তান লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ত সহায় কৰিব বুলিও নিশ্চিত মনোজ ধানোৱাৰ আৰু ইফালে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থী ঘোষণা কৰাৰ পাছত ভয়ত থৰহৰি কমপিছে বিৰোধী অক্ষ ভয় খাইছে লুৰিণজ্যোতি গগৈয়েও বিশ্ববিদ্যালয়ত নিৰ্বাচন খেলা আৰু লোকসভা নিৰ্বাচনৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে বুলিও কটাক্ষ কৰিলে ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতি উজ্জ্বল কাশ্যপে ডিব্ৰুগড়ৰ পৰা পলাই লখিমপুৰত নিৰ্বাচন খেলিলেও লুৰিণজ্যোতি গগৈ হাৰিব বুলি মন্তব্য উজ্জ্বল কাশ্যপৰ ৰাজনীতিত লুৰিণ এতিয়াও কেঁচুৱা হৈ আছে বুলি ক'লে ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতিগৰাকীয়ে যদি কথাটো সত্য সত্যতা আছে তেতিয়াহ'লে এটা কথা ক'ব বিচাৰো যে লুইনে ভয় খাইছে ছাত্ৰ সংগঠন কৰা আৰু ৰাজনীতি কৰাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে এইটো এটা ধ্ৰুৱ সত্য কথা যে ছাত্ৰ ৰাজনীতি কৰা আৰু বৰ্তমান যুগত ৰাজনীতি পথাৰত ৰাজনীতিকতা কৰা আকাশ পাতাল পাৰ্থক্যৰ প্ৰমাণ যে লুইনজ্যোতিয়ে ডিব্ৰুগড় নিচিনা লোকসভা সমষ্টিত তেখেতে পলায়ন কৰিবলগীয়া অৱস্থা আজি আহি পৰিলে লুইনে যিটো সমষ্টি পায় নেখেলক সেইটো সমষ্টিতে তেওঁ হাৰিব কাৰণ ৰাজনৈতিকভাৱে এতিয়াও তেওঁলোকৰ পৰিপক্কতা অভাৱ আছে কাৰণ আমি আজি ৰাজনীতি কৰিছোঁ প্ৰায় বাইছ বছৰ চৌব্বিছ বছৰ কাল ৰাজনীতি কৰি আজি জিলা সভাপতিৰ দায়িত্বত আছোঁ তেওঁলোকে ওপৰতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি পেলাই তেওঁ অসমৰ ছাত্ৰ সংগঠনৰ সাধাৰণ সম্পাদক হৈ ইমান সহজতে ৰাজনীতি পথাৰত তেওঁ এম পি হ'ম এম এল এ হ'ম বুলি ভাবি লাভ নাই শিকিবলগীয়া বহুত আছে লৈনৰ সেইকাৰণে আমি ক'ব বিচাৰোঁ লোকসভা নহয় তেওঁ বিধানসভাৰ কাৰণে ৰেডি হ'ব লাগে আৰু ইফালে লুৰিণজ্যোতি গগৈক মন্ত্ৰী পীযুষ হাজৰিকাৰো কটাক্ষ ডিব্ৰুগড়ত নিৰ্বাচন খেলিবলৈ সাজু থকা অজাপ নেতাজনে বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছত সিদ্ধান্ত সলনি কৰা বুলি ক'লে মন্ত্ৰী পীযুষ হাজৰিকাই ডিব্ৰুগড়ৰ পৰিৱৰ্তে লুৰিণজ্যোতি গগৈয়ে এতিয়া লখিমপুৰতহে নিৰ্বাচন খেলিব বুলিও কয় পীযুষ হাজৰিকাই অখিল গগৈৰ কাজিৰঙা অৰ্কিড উদ্যানত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰি বিৰোধী ঐক্যক তোলা ধূনা দিলে মন্ত্ৰী পীযুষ হাজৰিকাই সেইটো নামতহে বিৰোধী ঐক্য মঞ্চ এটা হৈ আছে তেওঁলোকৰ এই মুহূৰ্তত কেণ্ডিডেট ক'ৰবাত ক'ৰবাত খেলিবলৈ কেণ্ডিডেট পোৱা নাই আপোনালোকে মোতকৈ খবৰ ল'ব ভালকৈ জানিব কাজিৰঙাত কোন খেলিব এতিয়াও এতিয়াও ক্লিয়াৰ নহয় যোৰহাটত কোন খেলিব ক্লিয়াৰ নহয় মই খুলি লৈছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰে ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া আৰু এতিয়া ৰাজনীতিত এটাই চৰ্চা যে ক'ৰ পৰা নিৰ্বাচন খেলিব লুৰিণজ্যোতি গগৈয়ে সৰ্বানন্দ সোণোৱালৰ প্ৰতিদ্বন্দ্বী হ'ব নেকি লুৰিণজ্যোতি সোণোৱাল মুখ্যমন্ত্ৰী হৈ থাকোঁতে ৰাজ্যৰ কা আন্দোলনৰ বলিষ্ঠ নেতা আছিল লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈয়ে খেলিব নিৰ্বাচন ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব নে লখিমপুৰৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ লোকসভা সমষ্টিত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে যুঁজিব লুৰিণজ্যোতি গগৈ এগৰাকী ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আনগৰাকী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত ৰাজ্যত কা বিৰোধী আন্দোলনৰ পটভূমিত নতুন ৰাজনৈতিক দল গঠন কৰা নেতা দুয়োগৰাকী একালৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতা সোণোৱাল হৈছে আই এম ডি টি আইন বাতিল কৰি হোৱা জাতীয় নায়ক

ভৱেশ কলিতাতকৈ এখোজ আগুৱাই সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই কলে লুৰি প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে নাই তেওঁ উঠিলে দুটা লাভ হ'ব প্ৰথম কথা হ'ল যিখিনি জাতীয়তাবাদী মানুহ যিখিনি মানুহ এতিয়াও বিজেপি লৈ অহা নাই ভৱিষ্যত হয়তো আহিব সেই জাতীয়তাবাদী মানুহে কেতিয়াও লুৰি যদি গগৈ কাৰণ লুৰিণজ্যোতি গগৈৰ দলত থকা জাতীয়তাবাদী লোকেও লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে কাৰণ তেওঁলোকে কেতিয়াও কল্পনা কৰা নাছিল যে জাতীয়তাবাদীৰ শ্লোগান দিয়া লুৰিণজ্যোতি গগৈয়ে আঠশ পঁচপন্নজন শ্বহীদক গুলীয়াই গুলীয়াই মৰা কংগ্ৰেছৰ ভিত্তৰ দৰে আচৰণ কৰিব কিন্তু ইয়াৰ মাজতে বিৰোধী ঐক্য মঞ্চত এক নতুন প্ৰসংগ চৰ্চিত হৈছে ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ক লৈ নতুনকৈ চিন্তা চৰ্চা হৈছে ডি্রুগের সলনি লক্ষিমপুর সমির প্রতিদ্বন্দ্বিতা করব নে বলে নতুন সকিলে ডিব্রুগ আপর শক্তিশালী দাবিদার মনোজ প্ৰকট হৈ পৰিছে অৱশ্যে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিটো আপক এৰি দিবলে প্ৰস্তুত যদি ডিব্ৰুগড় এৰি লুজ্যোতি গগৈ লখিমপুৰলৈ যায় লুণজ্যোতি গগৈৰ সন্মুখত আছে

ৰূপ সলাই সলাই অৱশেষত সৰুপথাৰ আৰক্ষীৰ জালত পৰিল প্ৰয়াত বিজেপিৰ নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ অন্যতম অভিযুক্ত অভিমন্যু দাস সৰু পথাৰত এখন ধাবাত গুলীচালনাৰ ঘটনাৰ পিছতে আৰক্ষীৰ জালত পৰিছে অভিমন্যু দাস ধাবাত নিশা সুৰা বিচাৰি কাজিয়াত লিপ্ত হৈছিল অভিমন্যু আৰু তাৰ পিছতে উত্তেজিত অভিমন্যুৱে শূন্যলৈ গুলীচালনা কৰিছিল দীৰ্ঘদিন ধৰি ৰহস্যজনকভাৱে আম্মগোপন কৰি আছিল অভিমন্যু দাসে গুৱাহাটীৰ বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ অন্তৰংগ মুহূৰ্তৰ ফটো ভাইৰেল কৰিছিল অভিমন্যু দাসে মূল অভিযুক্ত অভিমন্যু দাসক বিচাৰি চানমাৰী আৰক্ষীয়ে চলাঠ কৰিছিল বিভিন্ন স্থান ৰহস্যজনক কাৰণত গুৱাহাটীত চানমাৰী আৰক্ষীয়ে বিচাৰি পোৱা নাছিল অভিমন্যু দাসক আৰু এই ঘটনাত অন্যতম অভিযুক্ত অনুৰাগ চলিহাক গ্ৰেপ্তাৰ কৰিয়েই দায়িত্ব সামৰিছিল চান্দমাৰী আৰক্ষীয়ে ৰহস্যজনকভাৱে সৰু পথাৰৰ ইকৰাণী চাৰিআলিৰ আইচেং ধাবাত শনিবাৰে নিশা শূন্যলৈ গুলীচালনা কৰিছিল অভিমন্যু বাহিনীয়ে ধাবাখনে সুৰা যোগান ধৰিব নোৱাৰাৰ বাবেই উদণ্ড অভিমন্যু দাস আৰু চাৰি সহযোগীয়ে চলাইছিল গুলী ঘটনাস্থলীত উপস্থিত হোৱা দুজন যুৱকক আৱদ্ধ কৰি আৰক্ষীক গতাই দিয়ে যদিও পলাই যাবলৈ সক্ষম হৈছিল অভিমন্যু অৱশেষত আন এক দুষ্কাৰ্য কৰি আৰক্ষীৰ বেহুত বন্দী হল এইজন দুৰ্ধৰ্ষ অপৰাধী ইফালে নিউজ এইটিনৰ হাতত আহি পৰিছে ধৃত অভিমন্যু দাসৰ বিশেষ ফটো ৰূপ সলাই আৰক্ষীৰ চকুত ধূলি দি পলাই আছিল কুখ্যাত অভিমন্যু দাস গ্ৰেপ্তাৰৰ ভয়ত বিভিন্ন স্থানত আত্মগোপন কৰিছিল অভিমন্যুৱে আৰক্ষীৰ ভয়ত বেশ ধৰিও কুকাৰ্য এৰা নাছিল অভিমন্যুৱে উজনি অসমত ৰূপ সলাই বেলেগ পৰিচয়তে চলাই আছিল কয়লা চিণ্ডিকেট সৰু পথাৰ ধাবাত গুলীচালনা কৰাৰ পিছতে পোহৰলৈ আহিছে অভিমন্যু দাসৰ বহু অকথিত কাহিনী প্ৰেমিকৰ সন্মুখতে পথ দুৰ্ঘটনাত নিহত প্ৰেমিকা বোকাখাটৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা একেদিশেৰে গৈ থকা স্কৰপিঅ' বাহনে খুন্দিয়ালে বুলেটত এই দুৰ্ঘটনাৰ বাবে ৰাস্তাৰ সোঁফালে বাগৰি পৰে বুলেট আৰোহী যুৱতীগৰাকী ইয়াৰ পাছতে পিছে পিছে গৈ থকা মহ কঢ়িওৱা এখন ট্ৰাক যুৱতীগৰাকীৰ মূৰৰ ওপৰেৰে চলি যায় নিহত যুবতীগী পানবাৰী আদৰ্শ গাঁৱৰ ৰশ্মিৰেখা দাস রেখা দাস প্রেমিক সৈতে দত্তর পৰা ঘৰলৈ আহি আছিল দুৰ্ভগীয়া যুৱতীগৰাকী আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন দুৰ্ঘটনাত জড়িত স্করপিও বাহনখনৰ সন্ধানত অনুসন্ধান অব্যাহত ৰাখিছে বোকাখাত আৰক্ষীয়ে দুৰ্ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় মন্ত্রী অতুল বৰাই মই তোৰ মই মই ময়ো আনিছিলো আনিছিলে দিৱন্ত ইফালে ই পৰিলে আৰু ছোৱালীজনী ইফালে পৰিলে আছে পাছে এইখন ম'হৰ গাড়ীখন আহি আছিলে ম'হৰ গাড়ীখনে মাথাত মানে চেপেটা গৈ দিলে চকা উঠি গলে

আগে আগে ট্রাক পাছে পাশে আরক্ষীর বাহন আরক্ষীর বেৰিকেট ভাঙি পলায়নের অপচেষ্টা দ ট্রাক চালকর আরক্ষীর খেদা তরা নরা সিঙ্গা ট্রাক চালকে সংঘটিত করলে দুর্ঘটনা আরক্ষী থানার সম্মুখতে আরক্ষী ঘটিয়ে ঘটিয়ে পানি উদন দ ট্রাক চালকে এই দৃশ্য গোয়ালপারা ধূপধরা থানার সন্মুখত তীৱ বেগত ট্ৰাক চলাই উদণ্ড চালকে মহতিয়াই নিলে ৰাজপথৰ কাষত থকা দুখন বাহন আৰু তাৰ পাছত হাতে হাতে লাঠিলৈ খেদি অহা উত্তেজিত যুৱকৰ দল জঁপিয়াই পৰিল উদণ্ড ট্ৰাক চালকৰ ওপৰত ট্ৰাকৰ ভিতৰৰ পৰা উলিয়াই আনি আৰক্ষীৰ সন্মুখতে ট্ৰাক চালকক মাৰপিট কৰিলে যুৱকৰ দলটোৱে সমগ্ৰ দৃশ্যবন্দী হ'ল মোবাইল কেমেৰাত ট্ৰাকৰ দৌৰাত্মই ৰাইজক অতিষ্ঠ কৰিছে আকৌ ট্ৰাকৰ দৌৰাত্ম ৰোধ কৰাত ব্যৰ্থ হৈছে আৰক্ষী এটা দৃশ্য দেখবলে পাওয়া হল আরক্ষীর সম্মুখতে আইন হাতত তুলি ললে একাংশ লোক আগে আগে ট্রাক পাশে পাশে আরক্ষীর বাহন আরক্ষীর বেরিকড ভাঙি পলায়নের অপচেষ্টা উদণ্ড ট্রাক চালকর আরক্ষীর খেদাত তরা নরা সিঙ্গা ট্রাক চালকে সংঘটিত করলে দুর্ঘটনা আরক্ষীর থানার সম্মুখতে আরক্ষী ঘটিয়ে ঘটিয়ে পানি খুয়ালে উদণ্ড ট্রাক চালকে গোয়ালপার ধূপধরা থানার সম্মুখত উত্তেজনাপূৰ্ণ পরিস্থিতির সৃষ্টি হল ট্রাকর দৌরত্মরী তীব্র বেগত ট্রাক চলায় উদণ্ড চালকে মহতায় নিলে থকা দুখন থাকা বাহন, আর পাছত হাতে হাতে লাঠি লো খেদি অহা উত্তেজিত উত্তেজিত যুবকর দল জপিয়ায় পড়ল উদণ্ড ট্রাক চালকর ট্রাকৰ ট্রাকর ভিতরেরপরা উলিয়াই আনি আরক্ষীর সম্মুখতে ট্রাক চালকক মারপিট করলে যুবকর দলটোৱে মাজুলীৰ মুখিল্প আৰু সচিপাতৰ চিত্ৰই লাভ কৰিলে ভৌগোলিক স্বীকৃতি মুখাশিল্প আৰু সাঁচিপাতৰ চিত্ৰই লাভ কৰিলে জি আই টেগ মহাপুৰুষজনাৰ সৃষ্ট মুখা কলাক বিশ্বব্যাপী প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত চামগুৰি সত্ৰই প্ৰজন্মৰ পাছত প্ৰজন্মই কাম কৰি আহিছে মাজুলীৰ এই দুই শিল্পকলাই স্বীকৃতি লাভ কৰিবলৈ সক্ষম হয় এই খবৰে স্বাভাৱিকতে উৎফুল্লিত কৰি তুলিছে মাজুলীবাসীক আজি বহু পৰিশ্ৰমৰ মূৰত বহু অপেক্ষাৰ মূৰত মুখ আৰু খচি পাতে জি আই টেক স্বীকৃতি লাভ কৰিছে এয়া এজন অসমীয়া হিচাপে এজন ভাৰতীয় হিচাপে এজন বৈষ্ণৱ হিচাপে সকলোৰে নৈতিক দায়িত্ব বুলি আমি ভাবোঁ আৰু এয়া আমাৰ খুব এটা গৌৰৱৰ দিন বুলি আমি ভাবিছোঁ আৰু গুৰুজনাই তেওঁ ঊনৈছ বছৰ বয়সত প্ৰথমবাৰ তীৰ্থভ্ৰমণৰ পৰা অহাৰ পিছত সপ্তবৈকুণ্ঠ সংকট কৰি তেওঁ সাঁচিপাতৰ পাতনি মেলিছিল শিঙলা হেতালত তেতিয়ি খণ্ট আনিলন্ত যত্ন কৰি পট বৈকুণ্ঠকো লিখিলন্ত সাঁতু বকুণ্ঠৰ পট লিখিলা আছিল থানে থানে লিখিলন্ত দিশি সৰু সৰু অৰ্থাৎ সেই তেতিয়াই শিঙুলাহঁত তেতিয়াই আৰম্ভ কৰিছে ইয়াৰ আগত অৱশ্যে কিবা গুটি অন্য কিবা মানে উদ্ভিদৰ দ্বাৰা কোনোবাই ৰং কৰিছিলে যদিও শিঙুলাহঁতৰ ৰং যিহেতুকে স্থায়ী হয় গুৰুজনাই সেয়া আৰম্ভ কৰিলে আৰু সাপ সপ্তবৈকুণ্ঠ অংকন কৰি তেওঁ এই খাচুপতীয়া পুথিৰ বিপ্লৱ আৰম্ভ কৰিলে ইয়াৰ পিছত বিভিন্ন শাস্ত্ৰ হওক বা জ্যোতিষাস্ত্ৰই হওক আমাৰ চিকিৎসা শাস্ত্ৰই হওক সকলো আমাৰ এই বা আমি জীৱ জন্তু যেনেকৈ হস্তি বিদ্যা নহয় সকলো পুথি এই সাঁচি পাততে অংকন কৰা হ'ল আৰু লিখা হ'ল মুহিৰে আৰু এয়া সকলো গুৰুজনাৰ বাবেই সম্ভৱ হৈছিলে নলবাৰীৰ গোবৰা দলত ডকাইতিৰ ঘটনা ডকাইতে পিষ্টল দেখুৱাই লুটি নিলে নগদ আঢ়ৈ লাখ টকা আৰু সোণৰ আ অলংকাৰ গোবৰা দলৰ কমলেশ্বৰ বৰ্মা নামৰ লোকজনৰ ঘৰত ডকাইটি ডকাইতে প্ৰহাৰো কৰে গৃহস্থক ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীৰ এনেদৰে প্ৰতিটো কোঠাত ডকাইত সোমাই লণ্ডভণ্ড কৰিলে নগদ ধন আৰু সোণৰ গহনালৈ উধাও হ'ল ডকাইতৰ দল আনকি ডকাইতে প্ৰহাৰো কৰে গৃহস্থক

চাৰিজন আহিছিলে দুজনে মানে বস্তুবিলাক ওলাই আছে আৰু দুজন বোলে মাৰ ওচৰত আছে মানে কি কৰিছে মাৰ মোবাইলটো আৰু টৰ্চ এটা আছিলে সেইটো লৈ লৈছে আৰু মাৰ হাতৰ পৰা লৈ লৈ কিনে সিহঁতে বোলে কৈছে আৰু যে চাবি পাত দিব দিছে তাৰপিছত চাবি নিদিয়াতে মাক ঘুচাইছে বোলে তাৰপিছত মা আকৌ চাবি পাত দলি মাৰি দিছে দিয়াতে কি কৰিছে দুজনে মানে বস্তুবিলাক বিচাৰি আছে আৰু দুজনে মাৰ ওচৰত ৰখি আছে বোলে পাক কৰিছে For the last 7 years it feels like I met Radhika yesterday but every day I fall more and more in love like my brother-in-law says that when he used to see my sister he had volcanoes and fountains going up in his heart I would say I have earthquakes and tsunami is going in my heart when I see Radhika so thank you Radhika for everything Is where our heart is. This is where we grew up, where we became friends, where we fell in love, and where we built our relationship. Anand, I will never be able to express how proud I am. গুজরাটের জামনগর হোৱা রিলায়েন্স ইন্ডাস্ট্রিজর অধ্যক্ষ মুকেশ আম্বানীর পুত্র অনন্ত আম্বানী রাধিকা মার্চেটর প্রাক বিবাহ অনুষ্ঠানের কালি অন্ত পড়ল আম্বানী পরিয়ালে কালি মহা আরতি করার পাছতেই হবলগিয়া বয়ারী রাধিকা মার্চেটে পরিবেশন করলে নৃত্য রাধিকা নৃত্য দেখি আনন্দ মুকেশ আম্বানী আৰু নীতা আম্বানী দেওবাৰে অন্ত পৰা প্ৰাগ বিবাহ অনুষ্ঠানত নৃত্য পৰিৱেশন কৰিলে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ পৰা অধ্যক্ষ নীতা আম্বানীয়ে বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল